ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল মই অনামিকা আপোনালোক সকলোকে মোৰ ইউটিউব চ্যানেললৈ পুনৰবাৰ স্বাগতম জনাইছো আজি আহিছো আমি শ্বুটিং কৰিবলৈ আছে আৰু বেলেগ মানে বুলি ফালে আছে ভিডিঅ'টোৱে কৰিলোঁ আজি আমাৰ জমনি ক্রিয়েশন ইউটিউব চেনেলৰ কাৰণে ভোগালী বিহুৰ উপলক্ষে এটা ভিডিঅ' বনোৱা হ'ব মানে কমেডি ভিডিঅ' তাৰে শ্বুটিং কৰি থকা হৈছে আৰু সকলোলৈকে মোৰ ফালৰ পৰা ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু ভিডিঅ'টো আপোনালোকে শেষৰলৈকে চাই থাকিব শ্বুটিঙৰ অলপ অলপ কিবা দেখুৱাই যাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব শেষৰলৈকে চাই থাকিব এতিয়া আছে আমাৰ ভেলাঘৰৰ চুট এয়া চাই লওক লোকেশ্যনটো আমাৰ শ্বুটিং কমপ্লিট হৈ গ'ল এতিয়া বৌজনীয়ে নাচি আছে এইফালে হ'ল বাজনীয়ে এতিয়া গান গাব নাচিব নাচি আছে এইবিলাক চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে Thank you.
Oh,